السلام عليكم ورحمة الله وبركاته أخاكم فكلوا بحالي أسن شيخ الحديث حضرت مولانا زكريا صاحب رحمة الله عليه তেওঁৰ লিখিত ফজাইলে নামাজত এটি ঘটনা বৰ্ণনা কৰিছে যে পূৰ্ব যুগত শয়তানক মানুহে দেখিবলৈ পাইছিল। এজন বুজুৰ্গই এদিনাখন এজন শয়তানক দেখিলে আৰু সেই শয়তানক সুধিলে, মই তোমাৰ দৰে শয়তান হ'ব বিচাৰোঁ, গতিকে মোক এনেকুৱা কিছু উপায় শিকাই দিয়া যাৰ দ্বাৰা মই শয়তান হ'ব পাৰোঁ। শয়তানে ক'লে, আজিলৈকেতো মোক এনেকুৱা কোনো প্ৰশ্ন কোনো মানুহে কৰা নাই, তোমাৰ কি হ'ল যে তুমি শয়তান হ'ব বিচাৰিছা? বুজুৰ্গজনে ক'লে, এইটো মোৰ মনৰ বাসনা, মোৰ মনৰ আশা, মই তোমাৰ দৰে শয়তান হ'ম। শয়তানে ক'লে, তেন্তে ঠিক আছে, তুমি আজিৰে পৰা নামাজত অৱহেলা আৰম্ভ কৰি দিয়া, নামাজত শিথিলতা আৰম্ভ কৰি দিয়া, গাফিলতি আৰম্ভ কৰি দিয়া, আৰু প্ৰতিটো কথাই কথাই সঁচা মিছা সকলো কথাতে কচম খাবলৈ ধৰা। এয়া শুনি বুজুৰ্গজনে ক'লে, আল্লাহৰ কচম, আজিৰে পৰা মই কেতিয়াও নামাজ পৰিত্যাগ নকৰোঁ আৰু আজিৰে পৰা মই কোনো ধৰণৰ কোনো কথাতে কচম নাখাওঁ। এয়া শুনি শয়তানে ক'লে, আজিলৈকে প্ৰবঞ্চনা কৰি কোনো মানুহে মোৰ পৰা আচল কথা উলিয়াব পৰা নাই, তুমিহে মোক প্ৰবঞ্চনা কৰি সঁচা কথা উলিয়াই পেলালা। ময়ো প্ৰতিজ্ঞা কৰিছোঁ, আজিৰ পৰা কোনো মানুহক এনেকুৱা কোনো সঁচা কথা নকওঁ। বন্ধুসকল, যদি এই ঘটনাটোৰ পৰা আমি চিন্তা কৰোঁ, তেন্তে আমি কি পাম? আমি যিসকলে নামাজত অৱহেলা কৰি আছোঁ, নামাজত গাফিলতি কৰি আছোঁ, আমি আজি কোন শাৰীত পৰিছোঁ? মানুহৰ শাৰীত পৰিছোঁ নে মুছলমানৰ শাৰীত পৰিছোঁ নে শয়তানৰ শাৰীত পৰি আছোঁ? আমি এবাৰ চিন্তা কৰি চাওঁ। আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কৈছে, যিসকল ব্যক্তিয়ে পাঁচ ওয়াক্তৰ নামাজ যথারীতি পাবন্দীরে সৈতে আদায় করিব, মহান আল্লাহ রাব্বুল আলামিনে তেওঁলোকক পাঁচটা পুরস্কার দান করিব। ইয়ারে প্রথম হৈছে, তেওঁৰ জীৱনত রিজেকৰ অভাব আল্লাহ পাক তবাৰকতালাই দূর কৰি দিব। দুই নম্বৰত, তেওঁৰ কবৰৰ আজাব আল্লাহ পাক তবাৰকতালাই মাফ কৰি দিব। তিনি নম্বৰত, কিয়ামতৰ দিনা আমলনামা তেওঁৰ সুহাতত দান কৰিব। আল্লাহ তবাৰক তাআলাই কোৰআনত কৈছে, যিসকলে আমলনামা সুহাতত পাব তেওঁলোকে ইমান আনন্দিত হ'ব যে আমলনামাখন আনন্দত তেওঁলোকে আনক দেখুৱাই থাকিব। চতুৰ্থ নম্বৰত হৈছে, তেওঁলোকক আল্লাহ তবাৰক তাআলাই কিয়ামতৰ দিনা পুলচিৰাতৰ পুল বা সাঁকোখন বিদ্যুৎ বেগে পাৰ কৰি দিব। আৰু পঞ্চম হৈছে, আল্লাহ পাক তবাৰক তাআলাই তেওঁলোকক বিনা হিচাপত জান্নাতত দাখিল কৰাব। সুবহানাল্লাহ। আহক আমি সকলোৱে পাঁচ ওয়াক্ত নামাজ যথারীতি আদায় কৰিবৰ চেষ্টা কৰোঁ। আল্লাহ পাক তবাৰক তাআলাই সকলোকে সুন্দৰ সুস্থ হিচাপে জীৱন যাপন কৰি দুনিয়া আখিৰাতৰ কামিয়াবি হাসিলৰ তৌফিক দান কৰক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। নামাজ সম্পর্কীয় প্রয়োজনীয় সুরা, কেরাত, দোয়া, মাসাইল আদি দৈনিক শিকিবলৈ, লগতে ইসলামিক প্রাথমিক জ্ঞান অর্জন কৰিবলৈ আমার চ্যানেলটো সাবস্ক্রাইব কৰি লগত থকা বেল আইকনটো প্রেস কৰি অল নোটিফিকেশন অন কৰি ৰাখিব। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু।